মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ। কৃষ্ণ ডেকা। সমান্তৰ প্ৰগতি দশম শ্ৰেণীৰ গণিতৰ এই অধ্যায়ৰ অন্তৰ্গত কথাখিনি 5.1ৰ অইন এটা খণ্ড তোমালোকৰ বাবে দিবলৈ ওলাইছোঁ। এইটো আমাৰ দ্বিতীয় খণ্ড। দ্বিতীয় খণ্ডত প্ৰথম খণ্ডত আমি কি কৰিছিলোঁ, 1 নম্বৰ প্ৰশ্নৰ লগত সংলগ্ন দুটা প্ৰশ্নৰ উত্তৰ কৰিছিলোঁ। আজি এই খণ্ডত আমি 1 নম্বৰ প্ৰশ্নৰ লগতে সংলগ্ন 3 নম্বৰ আৰু 4 নম্বৰ এই প্ৰশ্ন এটাৰ উত্তৰ পাৰাখিনি চেষ্টা কৰিম। ইয়াতে 3 নম্বৰত আছিলে এটা কোৱা খণ্ডতে প্ৰশ্নটোত আমাৰ আছে কি, সমান্তৰ প্ৰগতিত তোমালোকক লিখি দিছোঁ মই। আমাৰ প্ৰশ্নটো এনেকুৱা ধৰণৰ যে তলৰ পৰিস্থিতিবিলাকৰ লগত জড়িত সংখ্যাৰ তালিকাবিলাকৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিব আৰু কিয় কৰিব। ইয়াতে আমাৰ 3 নম্বৰটো আছিলে এটা কোৱা খণ্ডতে প্ৰথম মিটাৰৰ খৰচ 150 টকা, তাৰপিছত প্ৰতি মিটাৰত 50 টকাকৈ লাগিলে প্ৰতি মিটাৰ খণ্ডাৰ পিছত কোৱা খণ্ডা খৰচ, এইটো সমান্তৰ প্ৰগতিত থাকিবলৈ আমি পৰীক্ষা কৰি চাম। 4 নম্বৰত আছে যে 10,000 টকা বছৰি 8% হাৰত মিশ্ৰ সুত অৰ্থাৎ কম্পাউণ্ড ইণ্টাৰেষ্ট হাৰত জমা কৰিলে সেই একাউণ্টত প্ৰতি বছৰে থাকিবলগীয়া ধনৰ পৰিমাণ কি সমান্তৰ প্ৰগতিত থাকিব নে নাথাকিব। আহা আমি এটা এটাকৈ সমস্যাকেইটা সমাধান কৰি চাইছোঁ। এতিয়া কোৱাটো খণ্ডতে প্ৰথম মিটাৰৰ খৰচ আমাৰ 150 টকা বুলি কৈছে। প্ৰশ্নটো লাগিলে তোমালোকক আকৌ এবাৰ পঢ়ি দিছোঁ যে প্ৰথম প্ৰশ্নটো এনেকুৱা আছিলে, আমাৰ 3 নম্বৰটো যে এটা কোৱা খণ্ডতে প্ৰথম মিটাৰৰ খৰচ 150 টকা আৰু তাৰ পিছৰ প্ৰতি মিটাৰত 50 টকাকৈ লাগিলে প্ৰতি মিটাৰ খণ্ডাৰ পিছত কোৱাৰ খণ্ডাৰ খৰচ, এইখিনি সমান্তৰ প্ৰগতিত থাকিবনে নাথাকে। গতিকে আমি যদি চাওঁ কি হ'বগৈ, যে কোৱাটো খণ্ডতে প্ৰথম মিটাৰৰ খৰচ 150 টকা, 2 মিটাৰ খণ্ডাৰ পিছত খৰচ কিমান হ'বগৈ, প্ৰথম মিটাৰত 150 আৰু পিছৰ মিটাৰত 50 টকা, গতিকে 1 পূৰণ 50 সমান 150 যোগ 50 200 টকা। তাৰপিছত 3 মিটাৰ খণ্ডতে কি হ'ব, প্ৰথম মিটাৰত 150 টকা, পিছৰ 2 মিটাৰত 50 টকা, কৰি 2 পূৰণ 50 গতিকে 150 যোগ 100 250 টকা হ'বগৈ। 4 মিটাৰ খণ্ডাৰ পিছত খৰচ হ'বগৈ 150 যোগ 3 পূৰণ 50 সমান 150 যোগ 150 300 টকা, নিশ্চয় বুজি পাইছে। গতিকে আমি কি হ'ল, আমাৰ প্ৰথম মিটাৰ খণ্ডতে 150 টকা, দ্বিতীয় মিটাৰৰ খণ্ডাৰ পিছত হ'বগৈ 200 টকা, তৃতীয় মিটাৰৰ 3 মিটাৰ খণ্ডা হোৱাৰ পিছত 250 টকা খৰচ আৰু 4 মিটাৰ খণ্ডাৰ পিছত 300 টকা। গতিকে মিটাৰ অনুযায়ী নহয় কোৱাটো খণ্ডা খৰচ হ'বগৈ 150 টকাটোক আমি প্ৰথম পদ টি ৱান বুলি ধৰিছোঁ, 200 টকা টি টু বুলি ধৰিছোঁ, 250 টকা টি থ্ৰী আৰু 300 টকাটো টি ফ'ৰ। এতিয়া আমি যদি এই ৰাশিকেইটা চাওঁ, প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ এনেকৈ আহি থাকিব, টি ফাইভ টি ছিক্স তেনেকৈ আহি থাকিব। এতিয়া আমি টি টু মাইনাছ টি ৱান ধৰা দ্বিতীয় পদৰ পৰা প্ৰথম পদটো যদি বিয়োগ কৰি চাওঁ, 200 বিয়োগ 150 50 টকা, টি থ্ৰীৰ পৰা টি টু যদি বিয়োগ কৰি চাওঁ, 250 বিয়োগ 200 সমান 50 টকা, টি ফ'ৰৰ পৰা যদি আমি টি থ্ৰী বিয়োগ কৰি চাওঁ, 300 বিয়োগ 250 সমান 500 50 টকা। গতিকে দেখা যায় টি টু মাইনাছ টি ওৱান যিটো 50, টি টু টি থ্ৰী মাইনাছ টি টু মানে 50, টি ফ'ৰ মাইনাছ টি থ্ৰী মানে 50 হয়, টি টু মাইনাছ টি ওৱান যিটো টি থ্ৰী মাইনাছ টি টু যিটো টি ফ'ৰ মাইনাছ টি থ্ৰী হয়। গতিকে কি হ'বগৈ, এই ৰাশিবিলাকৰ অন্তৰটো একে সমান অন্তৰত আছে। গতিকে আমি ক'ম যে প্ৰতি মিটাৰ খণ্ডাৰ পিছত যিটো খৰচ হোৱাটো প্ৰতি মিটাৰ খণ্ডাৰ পিছত সেইখিনি সমান্তৰ প্ৰগতিত থাকিব। নিশ্চয়ভাৱে মইটো বুজি পাইছা, সকলো থাকিলে আমাক সুধিবা, আমি পুনৰ বুজাই দিয়াৰ চেষ্টা কৰিম। এতিয়া প্ৰথম বছৰত একাউণ্টত থকা ধন 1000 টকা তোমাৰ দিয়া আছে, আৰু দ্বিতীয় বছৰত কি হ'ব, একাউণ্টত থকা ধন থকা ধন হ'বগৈ যিটো 8% বুলি কৈছে। আমাৰ সুতৰ হাৰ বছৰি সুতৰ হাৰ কিমান কৈছে, সুতৰ হাৰ 8% কৈছে। গতিকে কিমান হ'বগৈ, 1000 টকাৰ লগত আৰু 1000 টকাৰ 8%, 8% মানে 100 ভাগৰ 8। গতিকে আমি 1000ক 100 ভাগৰ 8 যদি পূৰণ কৰোঁ, 1000ৰে 1000 10 ভাগৰ 8 গতিকে 80 টকা সুদ হিচাপে আহিব। গতিকে দ্বিতীয় বছৰত একাউণ্টত থাকিব 1080 টকা। আকৌ আমি ইয়াত যদি তৃতীয় বছৰটোত চাওঁ, মূলধন হিচাপে থাকিব 1080 টকা, আৰু কি হ'বগৈ যে তোমাৰ এই 1080 টকাৰ পুনৰ 8% আহিব, অৰ্থাৎ 1080 পূৰণ 100 ভাগৰ 8 আহিব।
এটা যদি পূরণ করো 8 গুণ 9 গুণ 8 8 গুণ 64 8 গুণ 4 8 গুণ 6 8 গুণ 64 আর 8 গুণ 8 গুণ 9 8 গুণ 64 4 8 গুণ 6 8 গুণ 9 গুণ 0 লগত 6 লগত 6 হয়ে গেল 8 গুণ 8 আগতে কি মান হল গই এটো 100 ভাগৰ 8640 আৰু এটো হ'ব গই 86.40 টকা গতিকে দুটা যদি লগ লগাও আমাৰ কি হ'ব 1080 আৰু 86.40 আৰু এটো যদি লগ লগাও 116640 টকা হ'ব গতিকে এটা হ'ল সি আহি যায় 66 টকা 40 পইচা গতিকে প্ৰথম তিনিটা বছৰ আমি একাউণ্টত থকা ধন যদি চাওঁ 1000 টকা আমি টি 1 বুলি কৈছো প্ৰথম পদ দ্বিতীয় 1080 টকা টি 2 কৈছো এনেকৈ একদম 60 টকা 40 পইচা একদম আমি টি 3 লৈছো টি 4 বুলি আৰু আমি টি 5 বুলি কৈ প্লেস আৰু পৰা এতিয়া আমি চাম টি 2 - টি 1 = টি 3 - টি 2 = টি কিমান হয় দুটা সমান হয় নে জানো যদি আমি দুটা সমান হয় আমি তেতিয়া টি 4 লৈ চাম টি 4 - টি 3 কি হয় যদি সমান নহয় তেতিয়া আমি গম পাম যেটো কি হল যে সমান্তর প্রগতিত না থাকে এতিয়া যদি আমি চাও টি 2 - টি 1 = 1080 = 1000 সমান 80 টাকা এটা হল 80 টাকা আকৌ টি 3 - টি 2 যদি চাও 160 টাকা 40 পয়সা = 1080 টাকা 86.40 টাকা গতিকে দুটা যদি চাও টি 2 - টি 1 = টি 3 - টি 2 গতিকে সমান্তৰ প্ৰগতিত নাথাকে গতিকে আমি লিখিম যে প্ৰতি বছৰে একাউণ্টত জমা থকা ধন সমান্তৰ প্ৰগতিত নাথাকে গতিকে ছাত্ৰজন আপোন এইটো ভিডিঅ' যদি আমি এক নম্বৰ প্ৰশ্নৰ লগত সন্নিৱিষ্ট হ'ব তিনি নম্বৰ আৰু চাৰি নম্বৰ এই প্ৰশ্নটো আমি সমাধান কৰাৰ পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তোমালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।